সাগৰত চাঞ্চল্য। দুৰ্ঘটনাগ্ৰস্ত এখন বাহনৰ পৰা 4 লোকৰ পলায়নৰ চেষ্টা। স্থানীয় লোকে লোককেইজনক খেদি খেদি আটক কৰাৰ পিছতেই ওলাল উৰহী গছৰ ওৰ। উল্লেখ্য যে AS043D4878 নম্বৰৰ এখন বিলাসী বাহনত চুৰি কৰা ছাগলী কঢ়িয়াই আনিছিল চোৰকেইটাই। বিভিন্ন স্থানৰ পৰা চুৰি কৰা ছাগলী সৰবৰাহ কৰাৰ প্ৰচেষ্টা চলাওঁতেই ৰুদ্ৰসাগৰ পুৰণি পুখুৰীৰ সমীপত দুৰ্ঘটনাগ্ৰস্ত হয় তীব্ৰবেগী বাহনখন। স্থানীয় লোকে দুৰ্ঘটনাগ্ৰস্ত বাহনৰ পৰা ব্যক্তিকেইজনক উদ্ধাৰৰ বাবে কাষ চপাত 4 ব্যক্তি বাহনৰ পৰা পলায়নৰ চেষ্টা কৰে। লোককেইজন বাহনখন এৰি পলায়ন কৰা দেখি স্থানীয় লোকে ব্যক্তিকেইজনক খেদি খেদি আটক কৰাত প্ৰকৃত সত্য ওলাই পৰে। মুখত টেপ মৰা অৱস্থাত কেইবাটাও ছাগলী বাহনখনৰ পৰা উদ্ধাৰ কৰা হয়। স্থানীয় লোকে আটক কৰা চোৰকেইটা যোৰহাট জিলাৰ বুলি জানিব পৰা গৈছে। আটক কৰা চোৰকেইটাৰ নাম ক্ৰমে দেৱপ্ৰতিম দাস, আমিৰ আলী, বিকে তামুলী আৰু অজয় দাস। ঘটনাস্থলীত জয়সাগৰ আৰক্ষী উপস্থিত হৈ চুৰি কাৰ্যত ব্যৱহৃত বাহন আৰু চুৰি ছাগলী জব্দ কৰে। আনহাতে চোৰকেইটাক স্থানীয় লোকে আৰক্ষীৰ হাতত গতাই দিয়ে। শনিবাৰে মোৰ চুৰ হৈছে মানে বগা ছাগলী এজনী ডাঙৰ গাভিনী, আজি এতিয়া দুটা নাইকিয়া, যোৱা বছৰ 8 মোৰ গাভিনী ছাগলী নাইকিয়া হৈছে। আমাৰ এই পুৰণি ভিতৰত সপ্তাহটোত দুবাৰ দুদিন চুৰ হয়, খালি ধৰা পৰা নাই, আজিহে ধৰা পৰিছে। আমাৰ ধৰিলে আজিহে আমি গম পাইছোঁ। শিৱসাগৰৰ পৰা ৰাতু কুমাৰ দাসৰ ৰিপৰ্ট, নিউজ 13।